गुवाहाटी में बीती रात एक भीषण सड़क हादसे में दो युवकों ने जान गंवा दी। ये दोनों एक ही परिवार के सदस्य थे। घटना शहर के बी बरुआ रोड की है। बी बरुआ कॉलेज के पास फ्लाईओवर पर हुए इस सड़क हादसे में घटनास्थल पर ही दो लोगों की मौत हो गई। रिपोर्ट के मुताबिक दो मोटरसाइकिलों की आमने सामने की हुई टक्कर में रंगिया के राकेश दास और परमेश्वर डेका नामक दो लोगों की मौत हो गई। ये दोनों रिश्ते में जीजा और साले थे। वहीं इस भीषण हादसे में गंभीर रूप से जख्मी दो लोगों को GMCH में भर्ती कराया गया है। दूसरी ओर परिवहन विभाग द्वारा जागरूकता अभियान के बीच हुए इस सड़क हादसे ने लोगों के जहन में कई सवाल खड़े कर दिए। काम सम्पादन कर खबर मानने फोन घनिकल যে এনেকুৱা এনেকুৱা আপোনালোক আহিব লাগে হস্পিটেলত তেওঁলোক মানে এক্সিডেণ্ট এটা হৈছে গতিকে ইমিডিয়েট আহক। তেওঁ মিছেছে ক'লে যে এটা কাম কৰক আপোনালোকে মোক ফোনটো তেওঁক লগাই দিয়কচোন তেনেকৈ বুলি ক'লে। তেওঁলোকে ক'লে নহয় এতিয়া ফোনটো দিব পৰা অৱস্থাত নাই গতিকে আপোনালোকে ইমিডিয়েট আহক। তাৰপিছত তেনেকুৱা হোৱা দোৱা লাগিলে আৰু আমি চব দৌৰা দৌৰি হ'ল যেনেকৈ য'ত যি আছিলে চব মানুহ আমি মেডিকেললৈ গ'লোঁ। গৈ দেখিলোঁ যে নাই তেওঁলোক দুজনে মানে কিছুমানে কয় স্পট ডেড বুলি মানে গয়ে নাপালে। আৰু তেওঁলোকৰ এনে আমি যেতিয়া চাওঁ বস্তুটো তেওঁলোকে অকল মুখমণ্ডল আৰু মূৰটোহে ইনজিয়ৰ্ড, বাকী বডি কাপোৰ কানি চব ঠিকে আছে। মানে যেন তেওঁলোকে যেন মৰা নাই এনেকুৱা যেন ভাৱ হৈছিল। তাৰপিছত মানে দেখি বৰ বেয়া লাগিল আৰু এইটো কাৰণে বেছি বেয়া লাগিল তেওঁলোক দুজনে মানে ভিনীয়েক আৰু খুলখালীয়েক, গতিকে সেইটো কাৰণে বেছি বেয়া লাগিল। ঘনীয়েকৰ যিহেতু ভায়েক নিজৰ ভায়েক আৰু এফালে গিৰিয়েক গতিকে দুইজনকে হেৰুৱালে আৰু একমাত্ৰ ল'ৰা মানে তেওঁলোকৰ ঘনীয়েকৰ একমাত্ৰ মানে ভায়েকটো একমাত্ৰ ল'ৰা ঘৰখনৰ, গতিকে সেইটো কাৰণে মানে বেয়া লাগিল আৰু চিটুৱেশ্যনটো দেখি। তেওঁলোক আহিছিলে এবাৰ আহি মেলি 10:30 মানত আকৌ 10:45 মানত আকৌ যোৱা বুলি ক'লে কিবা কুকুৰাজাৰৰ কিবা বস্তু আহিছে মানে ৰিচিভ কৰিবৰ কাৰণে নেকি। তেওঁলোক আকৌ ওলাই গ'ল। ওলাই গৈ ৰিচিভ কৰি বস্তুখিনি ৰিচিভ কৰি তেওঁলোকে আহোঁতেই ঘটনাটো ঘটিলে আৰু সম্ভৱ মুখামুখি সংঘৰ্ষ হোৱা বুলি শুনিছোঁ দুইখন বাইকে। আৰু সেই দুজনো কিন্তু আমি দেখিছোঁ তাতে হস্পিটেলতে আছে। কিন্তু হস্পিটেলত এটাই বেয়া লাগিল ইমাৰ্জেঞ্চি ৱাৰ্ডত মানে হেৰি হ'ল যিজন ইঞ্জিয়ৰ এজন ইঞ্জিয়ৰত মানে গাৰ্জেন পাইছে আৰু এজনৰ পোৱা নাই। সি তাৰমানে তাক মানে ট্ৰিটমেণ্ট চলি আছিল কিবা হেৰি মনিটৰ চেণ্টাৰ লগাই থৈছিলে। সি কিন্তু বেডৰ পৰা বাগৰি একদম চিটিকি গ'ল। আমি ক'লোঁ আপোনালোকে ধৰক ডক্টৰ কেইজনক কৈছোঁ। ডক্টৰ কেইজনে নাই একদম চকলেট টকলেট চুমগাং খাই আৰামত আছে। তাৰপিছত পুলিচজনকো ক'লোঁ যে কি কৰে কৰক। এনে মানুহটো বাগৰি গ'ল মাটিত গোটেই খুলি গ'ল গোটেই। এইটো সেই চিটুৱেশ্যনটো মই ভাল পোৱা নাই কিন্তু হস্পিটেলত যেনেকৈ ট্ৰিটমেণ্ট ল'ব লাগিছিলে। তাৰপিছত আকৌ আমি গৈ মানুহবিলাক মাতি মেলি আনি ধৰি মেলি হেৰি কৰি আকৌ বেডত উঠাইছে মানুহজন। সি চিটিকি পৰি গ'লে ধামকৈ উঠিলে মই ই গ'লেই নেকি এনেকুৱা ভাৱ হৈছিল। খুব অমায়িক আছিল কিন্তু দুইজনে আৰু যেন মানে ভিনীয়ে খুলখালী নহয় যেন মানে বন্ধুহে এনেকুৱা ধৰণৰ দুইজনে ক'ৰবাত গ'লে একেলগে যায় একেখন বাইকতে যায়। ইমান উত্তৰ-পুত্ৰভাৱে মানে সম্বন্ধ আছিল তেওঁলোকৰ। হাৰ্ডলি 28 মান হ'ব 27-28 এনেকুৱা আৰু ভিনীয়েকৰো তেনেকুৱা 32 এনেকুৱা ধৰণৰ হ'ব। দুইজনে ৰঙিয়া বুলিয়ে শুনিছোঁ ৰঙিয়াত আছিলে দুইজনৰে। আমাৰ ইয়াত 3 বছৰ হৈছিল। 3 বছৰমান হৈছিল। जी घटना घटी गल मैं इमान बहुत बेहद लगी से मानने एनेक घटना शुनाई पा ना और मानने बेहतर कि कम और बहुत दुखर घटना और भिने खुलखेले दूजने मानने भिने खुलखेले दो बंधु है मानने दूजन इमान मिला प्रीति मानने एरा धरा ना दूजनरे एकेलगे जाए एकेलगे आए कबार दुकान गलो मानने दूजने एकेलगे जाए তেনেকুৱা আছিল। মানে কালিও তেনেকৈ আহিছিল। আহোঁতে মানে এইটো আৰু মানে তাহাঁতৰ হেৰিতে আছিল আৰু হৈ যাব লগা ঘটনা হৈ গ'ল আৰু।